apparatus required, one-way key, register, cell, connecting, voltmeter, emitter, rheostat. Students, emitter is a device which is used to measure current and it is always connected in series. Emitter पर reading लो आगोते आमी ये emitter तो list count जाने वाले हैं। तो list count में तो मालूम है जाना ऐटा device पर आमी minimum किमान की नी value measure कोई भी पारो। तो ये emitter तो है यार smallest division और हमान value measure कोई भी पाएगा। तो आमी है smallest division तो value लिया वाले हैं। तो यार स्वा 0 पर 0.2 ampere पावर कारण में total 10 divisions cross कोई भी लगा हुआ है। तो 10 division equal to 0.2 ampere हो जाता है। তেতিয়া হলে 1 ডিভিশন ইকুয়াল টু কিমান হৈ যাব 0.02 এম্পিয়ার তো এই এমিটারটো লিস্ট কাউন্ট হ'ব 0.02 ভোল্টমিটার ইজ এ ডিভাইস হুইচ ইজ ইউজ টু মেজার দা ভোল্টেজ এন্ড ইট ইজ অলওয়েজ কানেক্টেড ইন প্যারালেল ইয়াত সোয়া এই ভোল্টমিটারটো ফার্স্ট আমি রেঞ্জটো চাই লওঁ 0 পা 3 ভোল্ট লৈকে আছে তোমালোকে দেখা পাইছা 0 পা 3 ভোল্ট আমি ম্যাক্সিমাম 3 ভোল্ট মেজার কৰিব পাৰো আৰু তাৰ পিছত আমি ইয়াৰ লিস্ট কাউন্টটো চাম তো ইয়াত সোয়া 10 ডিভিশন ইকুয়াল টু 0.5 হৈ আছে ঠিক আছে তো 10 ডিভিশন ইকুয়াল যদি 0.5 হয় তেতিয়া 1 ডিভিশনৰ ভ্যালু কিমান হৈ যাব তো 1 ডিভিশন ইকুৱেল টু 0.05 ভোল্ট তো লিস্ট কাউন্ট হৈ যাব 0.05 রিওস্টেট ইজ আ ডিভাইস হুইচ ইজ ইউজ টু ভেরি রেজিস্ট্যান্স অ্যাক্রস আ সার্কিট ইট হ্যাজ থ্রি টার্মিনাল তো দেখা পাইছা তোমাৰ তিনিটা টার্মিনাল আছে আৰু মাজৰ পার্টটো তোমালোকে দেখিছা ওয়াইৰৰ কয়েল আছে এই ওয়াইৰখিনি হাইলি রেজিস্টিভ হয় আৰু এবিলাক এলয় দি বনা হয় হে এলয় বিলাক হৈছে কনষ্টেণ্টন আৰু ম্যাঙ্গানিজ যেতিয়া আমি এই ওপৰ স্লাইডাৰটো মুভ কৰিম তেতিয়া ৰেজিষ্টেন্সটো ইনক্ৰিজ বা ডিক্ৰিজ হ'ব ষ্টুডেণ্টছ এইটো এটা ষ্টেণ্ডাৰ্ড ৰেজিষ্টেন্স হয় তোমালোকে দেখা পাইছা ইয়াৰ ৰেজিষ্টেন্সৰ ভেলুটো লিখা আছে 5 ওহম বুলি কিন্তু প্ৰেক্টিকেলটো কৰোঁতে আমি ইয়াক এটা আননোন ৰেজিষ্টেন্স বুলি কনচিডাৰ কৰিম আৰু ইয়াৰ ৰেজিষ্টেন্সটো ডিটাৰমাইন কৰিম ৰিডিংছ লোৱাৰ আগতে আমি কানেকশ্যনখিনি কৰিব লাগিব তো আমি ফাৰ্ষ্ট বেটাৰী পৰা ষ্টাৰ্ট কৰিম ৰেড ৱায়াৰডাল পজিটিভ হয় আৰু য়েল' ৱায়াৰডাল বেটাৰী নেগেটিভ হয় তো আমি কাৰেণ্টৰ ডাইৰেকশ্যনক ফ'ল' কৰিম আৰু পজিটিভ ৱায়াৰডাল আমি কীৰ এটা টাৰ্মিনেলত কানেক্ট কৰি দিম কানেকশ্যনবিলাক টাইট কৰিবা নহ'লে তোমালোকৰ কাৰেণ্ট ফ্ল' নহ'ব এতিয়া এই টাৰ্মিনেলটো ফ্ৰী টাৰ্মিনেলটোত আমি এমিটাৰৰ পজিটিভটো লগাম তো ইয়াত দেখিছা এমিটাৰ দুটা টাৰ্মিনেল আছে এটা ৰেড ৰেডটো হৈছে পজিটিভ আৰু ব্লেকটো হৈছে নেগেটিভ তো ৰেড টাৰ্মিনেলত লগা ৱায়াৰটো আমি কীৰ ইটো টাৰ্মিনেলত কানেক্ট কৰি দিওঁ এতিয়া তোমালোকে দেখিছা পজিটিভটো মই কীৰ এটা টাৰ্মিনেলত লগালোঁ আৰু এমিটাৰ পজিটিভটো ইটো টাৰ্মিনেলত এতিয়া এমিটাৰ নেগেটিভ টাৰ্মিনেলত লাগি থকা ৱায়াৰটো আমি এই ৰেজিষ্টেন্সটোৰ এটা টাৰ্মিনেলত কানেক্ট কৰি দিম এতিয়া আমি এই ৰিঅ'ষ্টেটটো কানেক্ট কৰিম তোমালোকে দেখিছা ৰিঅ'ষ্টেটৰ টাৰ্মিনেলকেইটাত মই ৱায়াৰ কানেক্ট কৰি ৰাখিছোঁ এই টাৰ্মিনেলকেইটাত আমি ৱায়াৰ কানেক্ট কৰিব লাগিব এতিয়া ৰিঅ'ষ্টেটৰ এই ৱায়াৰডাল আমি ৰেজিষ্টাৰৰ এই টাৰ্মিনেলটোত কানেক্ট কৰিব লাগিব তো মই কানেক্ট কৰি দিছোঁ আৰু যোনটো নেক্সট ৱায়াৰটো আছে নেক্সট টাৰ্মিনেলৰ ৱায়াৰডাল আমি বেটাৰীৰ নেগেটিভ টাৰ্মিনেলত কানেক্ট কৰিব লাগিব তো এই ৱায়াৰটো মই বেটাৰীৰ লগত কানেক্ট কৰিছোঁ এই য়েল্ল' ৱায়াৰডালত তো তোমালোকে যেতিয়াই ওমছ ল'ৰ চাৰ্কিটটো কানেক্ট কৰিবা ফাৰ্ষ্ট ছিৰিজ কানেকশ্যনখিনি কৰি ল'বা আৰু তাৰপিছত পেৰেলেল কানেকশ্যনখিনি কৰিবা তো এয়া আমাৰ ছিৰিজ কানেকশ্যনখিনি হৈ গৈছে তো বেটাৰী পজিটিভটো তোমালোকে দেখিছা কীত লাগিছে কীত বা এমিটাৰ পজিটিভ এমিটাৰ নেগেটিভৰ পৰা ৰেজিষ্টাৰৰ টাৰ্মিনেলটোলৈ আকৌ ৰেজিষ্টাৰৰ পৰা ৰিঅ'ষ্টেটলৈ আৰু ৰিঅ'ষ্টেটৰ পৰা আকৌ বেটাৰী নেগেটিভলৈ এতিয়া আমি ভোল্টমিটাৰটো ৰেজিষ্টাৰৰ পেৰেলেলত কানেক্ট কৰিম এতিয়া এই পেৰেলেল কানেকশ্যনখিনি আমি কৰিম ষ্টুডেণ্টছ এতিয়া ভোল্টমিটাৰক আমি ৰেজিষ্টাৰৰ একৰছত পেৰেলেলি কানেক্ট কৰিম তো কানেকশ্যন কৰাৰ আগতে আমি চাব লাগিব যে ভোল্টমিটাৰ পজিটিভটো আমি লগাম ক'ত তো ইয়াত তোমালোকে চোৱা এমিটাৰ নেগেটিভটো য'ত লাগিছে তাতে আমি ভোল্টমিটাৰ পজিটিভটো লগাম তো এই টাৰ্মিনেলত আমি ভোল্টমিটাৰ পজিটিভটো কানেক্ট কৰিব লাগিব যিহেতু এমিটাৰ নেগেটিভটো তাত কানেক্ট হৈছে আৰু নেক্সট টাৰ্মিনেলটোত আমি ভোল্টমিটাৰৰ নেগেটিভটো কানেক্ট কৰিম তো চোৱা এই কানেকশ্যনটো কৰোঁতে তোমালোকে ভালকৈ কৰিব লাগিব কি যিহেতু ইয়াত এটা টাৰ্মিনেলতে দুটা ৱায়াৰ কানেক্ট হৈ আছে আৰু জেনেৰেলি প্ৰব্লেম ইয়াতে আহে সেইকাৰণে কানেকশ্যনখিনি ভালকৈ কৰিম
এতিয়া আমাৰ কানেকশ্যনখিনি হ'ল, মই কিটো অন কৰিম আৰু তোমালোকে দেখা পাবা যে ভোল্ট মিটাৰত আমি ভোল্টেজ দেখা পাই আছোঁ, ভোল্টেজৰ ৰিডিং আমি দেখা পাইছোঁ ইয়াত, আৰু এমিটাৰত আমি কাৰেণ্ট দেখা পাইছোঁ। ঠিক আছে, এতিয়া আমি এবাৰ ৰিঅ'ষ্টেটৰ ফালে চাওঁ। তো ৰিঅ'ষ্টেটত তোমালোকে দেখিছা শ্লাইডাৰটো মই একেবাৰে ছাইডৰ ফালে ৰাখিছোঁ, তো ইয়াত একদম মিনিমাম ৰেজিষ্টেঞ্চ হৈ আছে। তো যেতিয়া মই তাক অপজিট ডাইৰেকশ্যনৰ ফালে লৈ যাম, তো ৰেজিষ্টেঞ্চ ইনক্ৰিজ হ'ব, আৰু ৰেজিষ্টেঞ্চ ইনক্ৰিজ হ'লে ভোল্টেজ আৰু কাৰেণ্ট ডিক্ৰিজ হ'ব। তো ইয়াত তোমালোকে চোৱা, কাৰেণ্টটো কমি গৈছে, মই ৰেজিষ্টেঞ্চ ইনক্ৰিজ কৰি দিছোঁ, ভোল্টেজো কমি গৈছে, আকৌ এতিয়া বাঢ়ি গৈছে। ষ্টুডেণ্টছ, এতিয়া আমি ৰিডিং ল'ম। তো ফাৰ্ষ্ট মই কিটো অন কৰিলোঁ, আৰু তোমালোকে দেখিছা ৰিঅ'ষ্টেটত শ্লাইডাৰটো একদম ছাইডত আছে, তাৰমানে আমি মিনিমাম ৰেজিষ্টেঞ্চ এপ্লাই কৰি ৰাখিছোঁ। এতিয়া আমি ভোল্ট মিটাৰ আৰু এমিটাৰৰ ৰিডিংছখিনি চাম। তো চাব লাগিব যে ইণ্ডিকেটৰটো কেইটা ডিভিজনৰ লগত কোইনচাইড হৈ আছে, আৰু তাক আমি ডিছকাউণ্টৰ লগত মাল্টিপ্লাই কৰিম। তো ইয়াত তোমালোকে দেখিছা 0.5লৈকে 10 ডিভিজন, আৰু তাৰপিছত 7 ডিভিজন। তো টোটেল 7 ডিভিজন আহি আছে ভোল্ট মিটাৰ আৰু এমিটাৰত 7 ডিভিজন আহি আছে। টোটেল 7 ডিভিজন আমি এমিটাৰত পাই আছোঁ। তো তাক ডিছকাউণ্টৰ লগত মাল্টিপ্লাই কৰি দিম। এতিয়া আমি ছেকেণ্ড ৰিডিং ল'ম। ছেকেণ্ড ৰিডিং ল'বৰ কাৰণে আমি ছুইচটো অন কৰিলোঁ, আৰু ৰিঅ'ষ্টেটৰ পৰা এবাৰ আমি অকণমান ৰেজিষ্টেঞ্চ এপ্লাই কৰিম। তো দেখিছা মই শ্লাইডাৰটো অকণমান শ্বিফ্ট কৰিলোঁ, তো এতিয়া ভোল্টেজ আৰু কাৰেণ্ট কমি যাব। তো তোমালোকে এতিয়া ফাৰ্ষ্ট ভোল্ট মিটাৰ ৰিডিং ল'ব লাগিব। তো চোৱা, ইয়াত ইণ্ডিকেটৰটো 10 ডিভিজনৰ লগত কোইনচাইড হৈ আছে, আৰু ইয়াক আমি ডিছকাউণ্টৰ লগত মাল্টিপ্লাই কৰিলে ভোল্ট মিটাৰ ৰিডিং পাম। তাৰপিছত এতিয়া আমি এমিটাৰৰ ৰিডিংটো ল'ম। এতিয়া এমিটাৰত 5টা ডিভিজনৰ লগত, 5 ডিভিজনৰ লগত কি হৈ আছে, ইণ্ডিকেটৰটো কোইনচাইড হৈ আছে। ইয়াত দেখিছা তোমালোকে ইণ্ডিকেটৰটো অকণমান তললৈ শ্বিফ্ট হৈছে। তো চাৰ্কিটটো বেছি দেৰি অন কৰি নাৰাখিবা, নহ'লে এক্সেছ ৰেজিষ্টেঞ্চ আহিব। এতিয়া আমি থাৰ্ড ৰিডিং ল'ম। তো আকৌ ছুইচটো অন কৰিম। এইবাৰ ৰিঅ'ষ্টেটত আমি অকণমান বেছি ৰেজিষ্টেঞ্চ এপ্লাই কৰিম, আৰু তোমালোকে দেখা পাব মিটাৰত ভোল্টেজ আৰু কমি গৈছে। এতিয়া ইয়াত চোৱা 4 ডিভিজন কোইনচাইড হৈ আছে, আৰু এমিটাৰত 2nd নম্বৰ ডিভিজন কোইনচাইড হৈ আছে। ডিছকাউণ্টৰ লগত মাল্টিপ্লাই কৰিবা আৰু তোমালোকে ৰিডিংছখিনি পাবা। এনেকৈ তোমালোকে আৰু 3টা ৰিডিং ল'বা। এতিয়া আমি ভি ভাৰ্চেছ আই গ্ৰাফ ড্ৰ কৰিম। তো ইয়াত চোৱা, এক্স এক্সিছক আমি এমিটাৰ ৰিডিং ৰিপ্ৰেজেণ্ট কৰিছোঁ, আৰু ৱাই এক্সিছক ভোল্টেজ ৰিডিং ৰিপ্ৰেজেণ্ট কৰিছোঁ। তাৰপিছত আমি এটা প্ৰপাৰ স্কেল ল'ব লাগিব। ইয়াৰ স্কেলটো মই লিখি দিছোঁ, 10 ডিভিজন এলং ৱাই এক্সিছ ইকুৱেল টু 0.1 ভোল্ট এণ্ড 20 ডিভিজন এলং এক্স এক্সিছ ইকুৱেল টু 0.1 এম্পিয়াৰ। তাৰপিছত আমি ভোল্ট মিটাৰ ৰিডিং আৰু এমিটাৰ ৰিডিঙত প্লট কৰিলোঁ, আৰু প্লট কৰোঁতে দেখা পালোঁ যে গ্ৰাফটো এটা ষ্ট্ৰেইট লাইন আহিছে। এতিয়া এই গ্ৰাফৰ পৰা আমি ৰেজিষ্টেঞ্চৰ ভেলু উলিয়াব লাগিব। তো আমি এটা আৰ্বিটৰী পইণ্ট ল'ম, এই পইণ্টটো লৈছোঁ আমি। তাৰপিছত ইফালে এক্স এক্সিছৰ ফালে এটা ষ্ট্ৰেইট লাইন আৰু ৱাই এক্সিছৰ ফালে এটা ষ্ট্ৰেইট লাইন আমি ড্ৰ কৰিম। ষ্ট্ৰেইট লাইন মই ড্ৰ কৰিছোঁ। এতিয়া আমি এক্স এক্সিছৰ ফালে এটা ষ্ট্ৰেইট লাইন ড্ৰ কৰিম। তো ইয়াৰ পৰা ভোল্ট মিটাৰ ৰিডিং আমি পালোঁ 0.5 ভোল্ট, আৰু এমিটাৰ ৰিডিং পালোঁ আমি 0.1 এম্পিয়াৰ। এতিয়া ফৰ্মুলাটো পুট কৰি দিম।